IPS Anand Mishra Podotyag, DGP Joriote Mukho Hosibole Podotyag Potra Preron, Bihar or Pra BJP Hoy Lokohova Nirbason Keller Hombabona, Anand Mishra, Kehotiako Monipur or Hinkatmog Gotonar Todontor Babe, SIT on Torhukta Kurisil Mistrok Titabor or Dipankor Gogor Brittur Todontor Dirte Haroki Honsalo Pradhanor, Bub Mondolor IGP Jitmol Dole Koribo Todonto, Aroki Thanar CCTV footage or Logote Porika Koribo Medical Report. নববৰ্ষৰ প্ৰাক্ষণত বাণিজ্যিক নগৰী মুম্বাইত বোমা বিস্ফোৰণৰ ভাবুকি আৰবিআইকে ধৰি 11টা স্থানত বোমা বিস্ফোৰণৰ ভাবুকি ভৰা ইমেইল গুছৰ ৰুজু কৰি মুম্বাই আৰক্ষী অব্যাহত ৰাখিছে তদন্ত নলবাৰীত আলফা স্বাধীনৰে সম্পৰ্ক ৰক্ষাৰ অভিযোগত দুই যুৱকক গ্ৰেপ্তাৰ ইউএপিএৰ গুছৰৰ অধীনত ঘৰৰ পৰাই দুয়োকে গ্ৰেপ্তাৰ বৰপেটাটো আলফা স্বাধীনৰ সমৰ্থনত সামাজিক মাধ্যমত মন্তব্য দি জালত 26 বছৰীয়া যুৱক নববৰ্ষৰ প্ৰাক্ষণত কুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ আৰক্ষী প্ৰশাসন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে নাকা চেকিং কুৰাপাইক নাকি লগোৱাৰ লগতে পথ সজাগতাৰ চেষ্টা আৰক্ষী তথা পৰিবহণ বিভাগৰ